এটা ৰহস্যময় মনোমোহা কাহিনী। কাহিনীৰ শিৰোনাম মই ৰাহনাৰাই কৈছোঁ। মোৰ স্বামী এগৰাকী ডাক্তৰ। তেওঁ মোৰ ৰোগ আৰোগ্য কৰিবৰ বাবে প্ৰতি নিশাই এটা বেজি দিয়ে, যাৰ ফলত মোৰ গোটেই দিনটোৰ দুখ ভাগৰ নাইকিয়া হৈ যায় আৰু ক'ব নোৱাৰাকৈয়ে মই টোপনিত ঢলি পৰোঁ। এদিন হঠাতে মই ঘৰ চাফা কৰাৰ সময়ত বেজিৰ ঔষধৰ বটলটো পকাত পৰি ভাঙি গ'ল। স্বামীৰ খঙৰ ভয়ত মই ঔষধৰ বটলটোত পানী ভৰাই থওঁ। সেই ৰাতি মোক স্বামীয়ে ঔষধৰ পৰিৱৰ্তে পানীৰ বেজিকে দিলে, যাৰ ফলত মোৰ টোপনি নাহিল। কিন্তু মোৰ স্বামী খন্তেক পাছতেই উঠাৰ পৰা ওলাই গুচি গ'ল। মই টোপনিৰ ভাও ধৰি তেওঁৰ সকলো আচৰণ লক্ষ্য কৰি আছিলোঁ। খন্তেক পাছতে মই স্বামীক বিচাৰি কোঠাৰ পৰা ওলাই আহিলোঁ। তাৰপিছত যি দৃশ্য দেখিলোঁ সেয়া দেখি মোৰ বুকুখন কঁপি উঠিল, কাৰণ সেয়া আছিল এক ভয়ংকৰ দৃশ্য। মোৰ নাম ৰাহনাৰা। মোৰ বিয়া হোৱা মাত্ৰ দুসপ্তাহ হৈছে, কিন্তু যোৱা দুদিনমানৰ পৰা মোৰ শৰীৰত এক অদ্ভুত বিষ আৰম্ভ হৈছে। বিশেষকৈ এই বিষ মোৰ ৰাতিৰ সময়ত আৰম্ভ হয় আৰু ৰাতি পুৱালৈ ভাল হৈ পৰে। আগতে কেতিয়াও মোৰ এনে বিষ হোৱা নাছিল। মনতে ভাবি থাকোঁ যে এইটো কেনে বেমাৰ মোৰ গাত লাগিল যে কেৱল ৰাতিহে বিষটো আৰম্ভ হয়। বহুত দিনলৈকে বিষটো সহ্য কৰি আছিলোঁ, কাকো এই বিষয়ে কোৱা নাছিলোঁ। কিন্তু এদিন দুদিনকৈ মোৰ বিষটো বাঢ়িবলৈ ধৰিলে। মোৰ ডাক্তৰ স্বামীকো মোৰ অসুখৰ বিষয়ে জনোৱা নাছিলোঁ। এদিন কওঁ নকওঁকৈ মাক মোৰ অসুখৰ কথা ক'লোঁ, কিন্তু মোৰ মায়ে ডাক্তৰৰ চিকিৎসা একেবাৰেই ভাল পোৱা নাছিল। তেওঁ সদায় কবিৰাজী চিকিৎসাক বহুত বিশ্বাস কৰিছিল। মোৰ গা বেয়া শুনি মায়ে চিধাই মোক ক'লে, ডাক্তৰক দেখাব নালাগে মিছাকৈ, এনেই বহুত ঔষধ প্ৰেছক্ৰিপশ্যন কৰে। এইবোৰ ঔষধত বিভিন্ন ৰাসায়নিক পদাৰ্থ থাকে যাৰ ফলত দেহৰ বহুত অনিষ্ট হয় আৰু এটাৰ পাছত আন এটা বেমাৰ আৰম্ভ হয়। ইফালে আজিকালি বহুত ভুৱা ডাক্তৰো ওলাইছে। তুমি সুবিধা মিলাই ঘৰলৈকে গুচি আহিবা, ভাল বন ঔষধ খালেই ভাল হ'ব তোমাৰ। মাৰ কথাবোৰ শুনি মনতে হাঁহিও উঠিল মোৰ। এতিয়াও যে মা কবিৰাজী চিকিৎসাতে ইমান বিশ্বাসী। অৱশ্যে মাৰ তেনেকুৱা কোনো অসুখ আজিলৈকে মোৰ চকুত পৰা নাই। সঁচাকৈ আগৰ মানুহবোৰৰ দেহত ৰোগ ক্ষমতাৰ শক্তি বহুত বেছি। আজিকালিহে আমি হাঁচিটো মাৰিলেও ডাক্তৰৰ ওচৰলৈ নগ'লেই নহয়। মনত আছে সৰুতে আমাৰ কিবা এটা হ'লেই তন্ত্ৰ মন্ত্ৰৰ তাবিজ দিয়া আৰু বন ঔষধ খুন্দি খুৱাই দিয়াৰ কথা। যি নহওক, মোৰ এই বিয়াত কিন্তু সহজে মা দেউতা মান্তি হোৱা নাছিল। তেওঁলোকে ডাক্তৰলৈ মোক বিয়া দিবলৈ বিচৰা নাছিল। তদুপৰি স্বামী অকলশৰীয়া, মাক দেউতাক নাছিল। অৱশ্যে পাছত স্বামীৰ সা সম্পত্তি, ঘৰ দুৱাৰ সকলো দেখি মোৰ সুখ হ'ব ভাবিয়েই তেওঁলোক মান্তি হৈ বিয়া দিলে। বিয়াৰ পিছত সকলো ঠিকেই চলি আছিল। স্বামী বহুত ভাল মানুহ, মোৰ প্ৰতি তেওঁ বহুত যত্ন লৈছিল। তেওঁ কৈছিল যে তেওঁৱেই হেনো মোৰ প্ৰথম আৰু শেষ প্ৰেম। স্বামীৰ কথাবোৰ শুনি ভালেই লাগিছিল আৰু ময়ো তেওঁৰ মৰমত বহুত সুখী হৈছিলোঁ। কিন্তু হঠাৎ আৰম্ভ হোৱা বিষটোৱেহে আজিকালি মোক কোঙা কৰি পেলাইছে। দিনক দিনে বৃদ্ধি হোৱা বিষত প্ৰায় সন্ধিয়া সময়ৰ পৰাই আৰম্ভ হৈ যায় আৰু গোটেই ৰাতিটো মোক বহুত কষ্ট দিয়ে। এদিন স্বামীয়ে আকস্মিকভাৱে মোক সুধিলে, তুমি বাৰু মোৰ পৰা কিবা কথা লুকুৱাইছা নেকি? তোমাৰ দেহত কিবা বিষৰ বেমাৰ হৈছে নেকি? মই তেওঁৰ মুখলৈ অবাক হৈ চালোঁ। মনতে ভাবিলোঁ, মইতো কেৱল মাকহে মোৰ বিষৰ কথাটো কৈছিলোঁ, স্বামীয়ে কেনেকৈ জানিলে? মই একো উত্তৰ নিদিয়া দেখি স্বামীয়ে ক'লে, তুমি ভয় খাইছা নেকি? চিন্তা কৰিব নালাগে, তোমাৰ চিকিৎসা বাৰু ময়ে কৰিম। মই অলপ নাৰ্ভাছ হৈ পৰিছিলোঁ, কাৰণ মোৰ বিয়া হোৱা এমাহেই সম্পূৰ্ণ হোৱা নাছিল। এনেদৰেই মোক আশ্বাস দি স্বামী ওলাই গৈছিল। ইয়াৰ পাছতে মই তেওঁৰ বাবে অপেক্ষা কৰি আছিলোঁ। ভাবিছিলোঁ মোলৈ কিবা ঔষধ লৈ আনিব চাগৈ, কিন্তু সদায় অহাৰ দৰেই তেওঁ আজিও গধূলি সময়তহে ঘৰলৈ উভতি আহিল। আহিয়ে তেওঁ মোক ক'লে, মই তোমাৰ বাবে বেজি লৈ আনিছোঁ, লৈ লোৱা বেজিটো, সোনকালে ভাল হৈ যাব তোমাৰ।
বেজি লোৱাৰ কথা শুনিয়েই মই বৰ অস্থিৰ হৈ পৰিছিলোঁ, কাৰণ আগতে মই কোনোদিনেই বেজি লৈ পোৱা নাছিলোঁ। কিন্তু মোৰ স্বামীয়ে মোক সান্ত্বনা দিছিল যে বেজিটো ল'লেই হেনো মই সোনকালে আৰোগ্য হ'ম। অৱশেষত মই মান্তি হ'লোঁ আৰু তেওঁ মোক বিচনাতে শুবলৈ কয় আৰু বেজি দিয়ে। বেজিটি লোৱাৰ পিছত মোৰ গোটেই শৰীৰটো খন্তেক অস্থিৰ হৈ পৰিছিল যদিও কিছু সময়ৰ পাছতে শৰীৰৰ আৰাম অনুভৱ কৰোঁ। মুহূৰ্ততে শৰীৰৰ বিষটো নাইকিয়া হৈ গ'ল আৰু এই আৰামতে মোৰ টোপনি আহিল। পাছদিনা মই বহুত দেৰিকৈয়ে সাৰ পালোঁ, কাৰণ বিষৰ বাবেই কেইবা ৰাতিও মোৰ টোপনি ভাল হোৱা নাছিল। যি নহওক, বিষটোৰ উপশম হোৱাৰ বাবে ভগৱানক ধন্যবাদ জনালোঁ আৰু স্বামীৰ প্ৰতিও মৰম বিশ্বাস বাঢ়িল। স্বামীয়ে সুধিলে, ভাল পাইছানে বুলি। ময়ো আগৰ তুলনাত বহুত ভাল পাইছোঁ ক'লোঁ। তেওঁ ক'লে যে এইটো অসুখ একেটা বেজিতে ভাল নহ'ব, তোমাৰ দীৰ্ঘদিনীয়া এক চিকিৎসা কৰিব লাগিব। প্ৰতি নিশাই তুমি এটাকৈ বেজি ল'ব লাগিব, কিন্তু ভয় খাবলগীয়া একো কাৰণ নাই। ময়ো স্বামীৰ কথাত সঁহাৰি জনাই হ'ব বুলি ক'লোঁ। তেতিয়াৰ পৰাই প্ৰতিটো নিশা তেওঁ মোক এটাকৈ বেজি দিছিল আৰু বেজিটো লোৱাৰ পাছত মই বহুত আৰাম পাইছিলোঁ আৰু টোপনিত ঢলি পৰিছিলোঁ। এদিন মোৰ মা আমাৰ ঘৰলৈ আহিল। চাহ ভাত খোৱাৰ পাছত মা জিৰণি ল'বলৈ গ'ল। মনতে ভাবিলোঁ, মাচোন আজি আমাৰ ঘৰত নিশা থকাৰ মতলব আছে, কি কৰা যায়। কাৰণ মায়ে যদি মই বেজি লোৱাৰ কথা গম পায় তেন্তে মোকটো বাদেই ডাক্তৰ জোঁৱাইককো বৰ বেয়াকৈ ক'ব। ইপিনে মা শুই থকা কোঠাৰ ফ্ৰিজতে বেজিটো ভৰাই থোৱা আছে। কিবা কাৰণত যদি মায়ে ফ্ৰিজটো খোলে চিধাই বেজিটো দেখিব। নাই, বুদ্ধি এটা কৰি হ'লেও আজি মাক ঘৰলৈ পঠিয়াই দিব লাগিব। শুই উঠাৰ পাছত মাক চাহকাপ দি দেউতাৰ স্বাস্থ্য ভাল নহয় দোহাই দি বুদ্ধিৰে ঘৰলৈ পঠাই দিলোঁ। এইদৰেই দৈনিক মোৰ বেজি লোৱা পৰ্ব চলি থাকিল। যেতিয়া মা দেউতা বা ঘৰৰ আন কোনোবা আহিছিল তেতিয়া মই আগতীয়াকৈ বেজিটো লুকুৱাই ৰাখিছিলোঁ যাতে তেওঁলোকে দেখা নাপায় আৰু মই কিবা বেজি লৈ থকাটো গম নাপায়। মোৰ স্বামীয়ে বেজি দিয়াৰ ক্ষেত্ৰত অতি সচেতন আছিল। কেতিয়াবা মই টোপনি গ'লে বেজি নলওঁ বা কাইলৈ ল'ম বুলি উভতি জুৰিছিলোঁ যদিও স্বামীয়ে মোক বৰ মৰমেৰে বুজাই হ'লেও বেজি দিছিল। কিন্তু এই বেজি লোৱাৰ ক্ষেত্ৰত মই বেছি বাধা কৰিলে তেওঁৰ বৰ খং উঠিছিল। স্বামীৰ এনে আচৰণত মই ভাবিছিলোঁ যে তেওঁ প্ৰকৃততে কিয় এনে কৰে। এদিন মই এই কথাটো সোধাত তেওঁ যি উত্তৰ দিলে সেইটো শুনি আচৰিত হৈ পৰিলোঁ। মনতে ভাবিলোঁ, স্বামীয়ে বাৰু সঁচাকৈ মোক ইমান ভাল পাব পাৰেনে। স্বামীয়ে মোক কৈছিল মই হেনো সদায় শাৰীৰিক আৰু মানসিকভাৱে সদায় ধুনীয়া হৈ থকাটো তেওঁ বিচাৰে। তেওঁ মোক ইমানেই ভাল পায় যে মোৰ তিলমানো দুখ তেওঁ সহিব নোৱাৰে। সেয়ে মই সুস্থ হৈ থাকিবৰ বাবে এই বেজিটো লোৱাৰ অত্যন্ত প্ৰয়োজন। স্বামীৰ ইমান মৰম লগা কথাবোৰ শুনি দিনক দিনে তেওঁৰ প্ৰতি মোৰ মৰমবোৰ বাঢ়ি গৈছিল। তেওঁৰ কোনো কথাতেই মই কেতিয়াও বাধা আৰোপ নকৰা হ'লোঁ। এদিন মোৰ এগৰাকী অন্তৰংগ বান্ধৱী মোৰ ঘৰলৈ আহিল। স্বামীয়ে মোৰ বাবে অনা বেজিটো টেবুলতে থৈ ওলাই গৈছিল। বান্ধৱীয়ে দেখে বুলিয়েই মই লৰালৰিকৈ বেজিটো ফ্ৰিজৰ ভিতৰত থলোঁগৈ। দুয়ো সুখ দুখৰ কথাৰ পতাৰ পাছত ভাত পানী খাই বান্ধৱী গ'লগৈ। তেনেতে বান্ধৱীয়ে মোলৈ অনা গাখীৰখিনি ফ্ৰিজত ভৰাই থবলৈ লওঁতেই হঠাৎ বেজিটো মোৰ হাতৰ পৰা পিছলি পকাত পৰি যায়। ততাতৈয়াকৈ বেজিটো মই উঠাই লওঁ যদিও আধাখিনি ঔষধ পকাত পৰি গ'ল। তেনেকৈয়ে বেজিটো থৈ ভয়ে ভয়ে স্বামী অহালৈ অপেক্ষা কৰি আছিলোঁ। স্বামী ঘৰলৈ আহি মোক বেজি দিবলৈ লওঁতেই দেখিলে যে বটলত ঔষধ অলপহে আছে। তেওঁ চিধাই বেজিটো কেনেকৈ পৰি ভাগিল বুলি মোক প্ৰশ্ন কৰাৰ লগতে খঙেৰে ক'লে যে তুমি মোৰ মৰমৰ মূল্য নুবুজিলা আজিও। তোমাক ভাল পাওঁ বাবেই দৈনিক 10,000 টকা খৰচ কৰি এই ঔষধৰ বেজি মই কিনি আনো, কিন্তু তুমি বহুত অসাৱধান। আৰু বহুত মোক বকাবকি কৰাৰ পিছত তেওঁ মোক বেজিটো দিলে আৰু ইয়াৰ পাছতে মোৰ টোপনি আহিল। পিছদিনা ৰাতিপুৱা সাৰ পায়েই মই ভাবিবলৈ ধৰিলোঁ যে মোৰ স্বামীয়ে মোক ইমান ভাল পায় যদি এই বেজিটোৰ বাবে ইমান বেয়াকৈ ক'ব পাৰিলেনে। পাঁচ মুহূৰ্ততে আকৌ ভাবিলোঁ তেওঁ চাগৈ মোক সঁচাকৈয়ে বহুত ভাল পায়। সেয়ে
মোৰ প্ৰতি ইমান যত্ন লয়। এনেকৈয়ে দিনবোৰ পাৰ হৈ গৈ আছিল। এদিন ভাবিলোঁ যে ঘৰখন বহুত লেতেৰা আৰু বিশৃংখল হৈ পৰিছে, সেয়ে স্বামী ওলাই যোৱাৰ পাছত ঘৰখন অলপ পৰিষ্কাৰ কৰোঁ বুলি কামত লাগিলোঁ। ঘৰখন পৰিষ্কাৰ কৰি হোৱাৰ পাছত বস্তুবোৰ শৃংখলাভাৱে সজাবলৈ ধৰিলোঁ। তেনেতে পুনৰ আগৰ ঘটনাটোৱেই ঘটিল। বেজীটো ভালদৰে থবলৈ যাওঁতে তললৈ সৰি পৰি ভাগিল। এইবাৰ সম্পূৰ্ণ ঔষধখিনিয়েই পকাত পৰিল। ভয়তে মই কঁপিবলৈ ধৰিলোঁ, কাৰণ আগৰবাৰ বেজীটো কৰোঁতেই স্বামীয়ে মোক বহুত বেয়াকৈ কৈছিল। এতিয়া আকৌ স্বামীয়ে গম পালে কি হ'ব? বহুত সময় বহি চিন্তা কৰিলোঁ, ভাবিলোঁ কি কৰিব পাৰি। শেষত মনলৈ বুদ্ধি এটা আহিল। আগৰ ঔষধৰ বটল এটাতে ফিল্টাৰৰ ভাল পানী অলপ ভৰাই লৈ ধুনীয়াকৈ সজাই থলোঁ। স্বস্তিৰ নিশ্বাস এটা এৰিলোঁ যদিও স্বামীয়ে গম পোৱাৰ ভয়ত ভিতৰি ভিতৰি মোৰ বুকুখন কঁপি আছিল। অৱশেষত স্বামী আহিল আৰু তেওঁ একো বিশেষ লক্ষ্য নকৰি মোক পানীৰ বেজীটোকে দিলে। সাধাৰণতে বেজী লোৱাৰ 5 মিনিটমানৰ পাছতেই মই গম নোপোৱাকৈয়ে টোপনি গুচি যাওঁ, কিন্তু আজি মোৰ টোপনি অহা নাছিল। অৱশ্যে মোৰ শৰীৰত বিশেষ কোনো বিষ নাছিল। চকু দুটা মুদি টোপনি যাবলৈ চেষ্টা কৰিছোঁ, কিন্তু টোপনি নাহে। ইপিনে স্বামীলৈও ভয় লাগিছিল কিবা সন্দেহ কৰে বুলি। মাজৰাতি আমাৰ কোঠাৰ দুৱাৰখন খোলাৰ সামান্য শব্দ হোৱাত মনে মনে চকু দুটা মেলি দেখিলোঁ যে মোৰ স্বামী বিচনাৰ পৰা উঠি গৈছে। ভাবিলোঁ তেওঁ চাগৈ বাথৰুমলৈ গ'ল, তেওঁ অহালৈ মই অপেক্ষা কৰি আছিলোঁ। কিন্তু প্ৰায় আধা ঘণ্টাৰ পাছতো উভতি নহা দেখি মোৰ মনত ভয় আৰু সন্দেহ হ'ল। মই ঘৰৰ পৰা ওলাই আহিলোঁ স্বামীক বিচাৰি। বাথৰুম বাহিৰ সকলোতে চালোঁ যদিও ক'তো দেখা নাপালোঁ। তেওঁলৈ বহুতবাৰ ফোন কৰিলোঁ যদিও ফোন অফ। মই বৰ চিন্তিত হৈ পৰিলোঁ। এই ৰাতিখন কি কৰোঁ একোৱে ভাবি নাপালোঁ। নিজৰ কোঠালৈ আহি বিচনাত পৰিলোঁ যদিও টোপনি নাহিল। ৰাতিপুৱা প্ৰায় 5 বজাত মোৰ স্বামী ঘৰলৈ উভতি আহিল। মই চকু মুদি মনে মনে শুই আছিলোঁ যাতে তেওঁ ভাবে মই গভীৰ নিদ্ৰাত আছোঁ বুলি। শুই উঠি তেওঁৰ লগত সাধাৰণভাৱেই আচৰণ কৰিলোঁ। স্বামী ওলাই যোৱাৰ পাছত মনৰ কথাবোৰ কাক ক'ম ভাবি ভাবি মোৰ বিশ্বাসী বান্ধৱী এগৰাকীলৈ ফোন কৰিলোঁ। মোৰ অসুখ, বেজী লোৱা, স্বামী ৰাতি ওলাই যোৱা সকলো কথা ক'লোঁ তাইক। মোৰ আটাইবোৰ কথা শুনি তাই অলপ চিন্তা কৰি ক'লে যে আচলতে চাগৈ তোমাৰ স্বামীয়ে তোমাক টোপনি বেজীহে দিয়ে, বিষৰ বেজী নহয়। সেই সুযোগতে তোমাৰ স্বামী ৰাতি ক'ৰবালৈ যায়। বান্ধৱীৰ কথাত মই একমত হ'ব নোৱাৰিলোঁ। বৰঞ্চ মোৰ স্বামী বহুত ভাল মানুহ বুলি কৈ ফোনটো কাটি দিলোঁ। বান্ধৱীৰ আগত স্বামীক হেয়জ্ঞান নকৰিলোঁ যদিও মোৰ মনলৈ কিছুমান অদ্ভুত চিন্তা সন্দেহৰ ভাৱ আহিবলৈ ধৰিলে। যি নহওক, আজিও পৰীক্ষা কৰি চোৱা হওক বুলি আগদিনাৰ দৰে বেজীত পানী ভৰাই থলোঁ আৰু বেজী লোৱাৰ পাছত টোপনি ভাও ধৰি শুই থাকিলোঁ। কিন্তু এয়া কি, আজিওচোন মোৰ স্বামী কালিৰ দৰেই কোঠাৰ পৰা ওলাই গৈছে। তাৰমানে মোৰ বান্ধৱীয়ে কোৱা কথাবোৰ সত্য নেকি? বুকুত সাহস বান্ধি তেওঁৰ পাছে পাছে মনে মনে মই ওলাই আহিলোঁ। দেখিলোঁ মোৰ স্বামী পিছফালৰ দুৱাৰখনেৰে ষ্ট'ৰ ৰুমলৈ সোমাই গৈছে। ময়ো তেওঁৰ পিছে পিছে অতি লাহে লাহে গৈ আছিলোঁ। তেওঁ লাহেকৈ গুদামৰ জাপখন খুলিলে। মোৰ ভাব হৈছিল ইমান ৰাতি স্বামীৰ গুদামত কি কাম আছে। মই গুদামৰ বাহিৰতে তেওঁ ওলাই অহালৈ অপেক্ষা কৰি আছিলোঁ। কিন্তু 20 মিনিট পাৰ হৈ যোৱাৰ পাছতো তেওঁ নহা দেখি মোৰ মনত আৰু বেছি সন্দেহ হ'ল। গুদামৰ পাছফালৰ দুৱাৰৰ ফাঁকেদি মই সোমাই চাৰিওফালে চালোঁ। কিন্তু কি আচৰিত, স্বামী তাত নাই, তেন্তে ক'ত গ'ল মানুহজন? অতি সাৱধানেৰে তলে ওপৰে চাওঁতে দেখিলোঁ গুদামঘৰৰ মজিয়াৰ এঠাইত সৰু এখন কাৰ্পেট পাৰি থোৱা আছে। সেইখন আঁতৰাই দিয়াত এটুকুৰা টাইলছ দেখা পালোঁ। বৰ কষ্টেৰে সেই টুকুৰা হাতেৰে টানি আঁতৰ কৰি দিয়াত মোৰ চকু থৰ হৈ পৰিল। দেখিলোঁ এখন চিৰি তললৈ নামি গৈছে। তাৰমানে এইটো আণ্ডাৰগ্ৰাউণ্ড ৰুম। চিনেমাত দেখাৰ দৰেই দৃশ্য দেখি মোৰ বুকুখন কঁপিবলৈ ধৰিলে। তথাপিও মৰিলেও মৰিম ভাবিয়েই সেই চিৰিয়েদি অতি সাৱধানেৰে তললৈ নামি গ'লোঁ। তলৰ মজিয়া পাওঁতে দেখিলোঁ যে মোৰ স্বামী কেইজনমান মানুহৰ লগত সৰু সৰুকৈ কথা পাতি আছে। এইবোৰ দেখি ভয় খাই মই লুকাই পৰিলোঁ। মই সপোনতো ভবা নাছিলোঁ যে মোৰ ঘৰৰ ঠিক তলতেই এনেকুৱা আণ্ডাৰগ্ৰাউণ্ড কোঠা আছে।
মোৰ স্বামীয়ে চিগাৰেট খাই আছিল আৰু তেওঁৰ লগত থকা দুজন মানুহৰ মুখখন ক'লা কাপোৰেৰে ঢাকি থোৱা আছিল। তেওঁক আজি প্ৰথমবাৰৰ বাবে চিগাৰেট খাই থকা দেখিলোঁ আৰু তিনিজন মানুহৰ লগত কথা পাতি আছিল। তেওঁলোকে কি কথা পাতিছিল সেয়া মই শুনা নাছিলোঁ, মাত্ৰ তেওঁলোকৰ অংগী ভংগীবোৰ দেখা পাইছিলোঁ। ক্ষন্তেক পাছতে তেওঁলোক আটাইকেইজন কোঠাটোৰ সিফালে যোৱা দেখিলোঁ। মই অলপ আগবাঢ়ি গৈ আৰু আচৰিত হ'লোঁ, কাৰণ সিফালে আৰু এটা কোঠা আছে আৰু আটাইকেইজন দুৱাৰখন খুলি সোমাই গৈছে। মই আগবাঢ়ি গৈ দুৱাৰৰ ফাঁকেৰে চাই মোৰ চকু দুটা ডাঙৰ হৈ গ'ল। কোঠাৰ ভিতৰত অজস্ৰ সোণ ৰূপৰ গহনা আৰু বাকচে বাকচে টকা। আহ, ইমান গহনা টকা ক'ৰ পৰা পালে মোৰ স্বামীয়ে? তেনেতে আৰু এটা দৃশ্যই মোৰ চকু কপালত তুলিলে। চকী এখনত বহি থকা এজন মানুহক দেখিলোঁ যাক ৰছীৰে বান্ধি থোৱা আছে আৰু চকুত কেইটা ক'লা কাপোৰে বন্ধা আছে। হাইলাক চিনেমাৰ দৰেই এক দৃশ্য। এইবোৰ দেখি মই সাংঘাতিক ভয় খাইছিলোঁ আৰু মূৰ ঘূৰাই পৰি যাবলৈ ধৰিছিলোঁ। কোনোমতে নিজকে সংযত কৰি টেবুল এখনৰ চুকত সোমাই পৰিলোঁ। অলপ পিছত মোৰ স্বামী আৰু আন মানুহকেইজন কোঠাৰ পৰা বাহিৰলৈ গ'ল। চিৰিৰে তেওঁলোক ওপৰলৈ উঠি যোৱা শব্দ শুনিলোঁ। ময়ো ওলাই যাবলৈ বিচাৰিছিলোঁ যদিও ভিতৰত বান্ধি থোৱা মানুহজননো কোন সেয়া জানিবলৈ মন গ'ল। সেয়ে বুকুত সাহস বান্ধি সেই কোঠাটোৰ ভিতৰলৈ সোমাই গ'লোঁ। মুখখন ক'লা কাপোৰেৰে ঢাকি থোৱা মানুহজনে মই তেওঁৰ ওচৰ চাপি যোৱাৰ শব্দ শুনি মোক নামাৰিবা, মোক এৰি দিয়া বুলি কাতৰ অনুৰোধ কৰিবলৈ ল'লে। ইহ কি, এইয়াচোন নাৰীৰ মাত, তাৰ মানে এইগৰাকী নাৰীহে। মই খৰধৰকৈ তাইৰ মুখৰ পৰা ক'লা কাপোৰখন আঁতৰাই দিলোঁ। মোৰ তেওঁক দেখি ভয় লাগিছিল। পলাই যাম ভাবি আঁতৰি যাবলৈ লওঁতেই তেওঁ বহুত অৱশ আৰু কন্দনামোৱা মাতেৰে মোক বান্ধি থোৱা ৰছীসমূহ খুলি দিবলৈ অনুৰোধ কৰিলে। সেই সময়ত মই বৰ অস্থিৰ আৰু নাৰ্ভাছ হৈ পৰিছিলোঁ, কিন্তু ভগৱানে মোক কি সাহস দিলে নাজানো, মই তাইৰ বান্ধসমূহ খুলি দিলোঁ। বৰ দুৰ্বল যেন লগা ছোৱালীজনীয়ে কান্দি কান্দি মোক ধন্যবাদ দিলে। মই তাইক সুধিলোঁ, তুমি কোন আৰু ইয়াত কিয় এনেদৰে আছা? তাই ক'লে, মই ফৰিদা, আপুনি কোন? মই ডাক্তৰৰ পত্নী বুলি ক'লোঁ। ইয়াৰ পাছতে তাই অকণমান পানী খাবলৈ বিচৰাত মই মোৰ লগত আহা বুলি কৈ সতৰ্কতাৰে ওপৰৰ ঘৰলৈ আহিলোঁ। কোঠাৰ ঘড়ীটো চাই দেখিলোঁ 2 বাজিছে। তাইক পানী আনি খাবলৈ দিলোঁ। ইয়াৰ পাছতে তাই মোক ভয়ংকৰ কথা এটা ক'লে। তাই ক'লে যে মোৰ স্বামী হেনো প্ৰকৃততে চিকিৎসক নহয়। এই কথা শুনি মই থতমত খালোঁ। মই ক'লোঁ, কি কৈছা এইবোৰ, তুমি সুস্থ নহয় নেকি? কিন্তু মোৰ প্ৰশ্নৰ উত্তৰত তাই যিবোৰ কথা ক'লে সেইবোৰ শুনি মই স্তম্ভিত হৈ পৰিলোঁ। তাই ক'লে যে মোৰ স্বামী হেনো এজন কুখ্যাত ডকাইত চক্ৰৰ নেতা, টকা পইচা সামগ্ৰীৰ পৰা ধৰি গাড়ী বাইক সকলো চুৰি কাৰ্যত তেওঁলোক জড়িত আৰু এই চুৰি সামগ্ৰীসমূহ অন্য ডাঙৰ চহৰলৈ সৰবৰাহ কৰা হয়। ছোৱালীজনীৰ কথাখিনি মোৰ তিলমানো বিশ্বাস হোৱা নাছিল। সেয়ে তাইক ধমকি দিয়ে ক'লোঁ যে এইবোৰ সকলো মিছা, মোৰ স্বামী এজন ডাক্তৰ। ফৰিদায়ো ন দি ক'লে, আপুনি একো নাজানে এই গোপন কথাবোৰ, কাৰণ ময়ো এই গোটৰ এগৰাকী সদস্য আছিলোঁ। তাইৰ কথা শুনি মই আচৰিত হৈ পৰিলোঁ আৰু সুধিলোঁ, যদি তুমি সিহঁতৰ সদস্য হয় তেন্তে কিয় বান্ধি ৰাখিছে তোমাক? তেতিয়া তাই ক'লে, আপুনি প্ৰথমে মোৰ কথাবোৰ ভালকৈ শুনি লওক। তাই কৈছিল তেওঁলোক সকলো ডকাইত, সকলো ধৰণৰ লুটপাট ডকাইতি কৰাই তেওঁলোকৰ কাম। প্ৰত্যেকৰে বহুত টকা পইচা ধন সম্পত্তি আছে, কিন্তু আৰক্ষী চকুৰ পৰা সাৰিবলৈ প্ৰত্যেকেই বেলেগ বেলেগ ছদ্মবেশত থাকোঁ। মই এগৰাকী নাৰ্ছ হোৱাৰ অভিনয় কৰিলোঁ, ক্লিনিকত ডাক্তৰৰ প্ৰয়োজন আছিল, সেয়ে আপোনাৰ স্বামীয়ে ডাক্তৰৰ অভিনয় বাছি ল'লে। এইবোৰ আমি এইবাবেই কৰিলোঁ যাতে কোনোৱেই আমাক সন্দেহ নকৰে। সকলো ভালকৈয়ে চলি আছিল। এদিন চহৰৰ শ্বপিং মলত আপোনাক ডাক্তৰে দেখা পালে। আমি সকলো সেই ৰাতি তাত চুৰ কৰাৰ বাবে প্লেন কৰিবলৈ গৈছিলোঁ। আপোনাক দেখা পাই ডাক্তৰে আপোনাক ভাল পাবলৈ ধৰিলে আৰু বিয়া পাতিব খুজিলে। আপোনাৰ মনত আছেনে বাৰু সেই সময়ত আপোনাৰ সৈতে মই চিনাকি হৈছিলোঁ? সেই ৰাতিয়ে চহৰৰ সেইখন ডাঙৰ শ্বপিং মলত চুৰ হৈছিল, সেয়া আমিয়েই কৰিছিলোঁ। যি নহওক, আপোনাৰ ঠিকনা অনুসৰিয়েই ডাক্তৰৰ লগতে দলৰ দুজন সদস্যই আপোনাৰ ঘৰলৈ বিয়াৰ প্ৰস্তাৱ লৈ গ'ল, কিন্তু আপোনাৰ মা দেউতাই প্ৰথমে মান্তি হোৱা নাছিল। তেওঁলোকে ডাক্তৰৰ মাক দেউতাকক বিচাৰিছিল, কিন্তু ডাক্তৰৰ মাক দেউতাকৰ কোনো প্ৰকৃত ঠিকনা হাতত নাছিল।
সেয়ে তেওঁ মাক দেউতাকৰ মৃত্যু হ'ল বুলিয়েই ক'লে। ইয়াৰ পাছত আমি সকলোৱে মিলি এটা উপায় উলিয়ালোঁ। মই ডাক্তৰৰ ভনীয়েক আৰু এজন সদস্য ককায়েক হৈ আপোনাৰ মা দেউতাৰ ঘৰলৈ গৈ বিয়াৰ সিদ্ধান্ত কৰোঁ। তাৰপিছত আপোনাৰ লগত ডাক্তৰৰ বিয়া হৈছিল, কিন্তু তাৰ পাছতে অন্য এক সমস্যাৰ উদ্ভৱ হ'ল, কাৰণ ডাক্তৰে আপোনাক এৰি আমাৰ লগত ৰাতি ঠাণ্ডাত যাব নোৱাৰা হ'ল। বিশেষকৈ তেওঁ আমাৰ দলৰ মাষ্টাৰ মাইণ্ড আছিল, তেওঁৰ অবিহনে আমি একো কৰিব নোৱাৰা হ'লোঁ, যাৰ ফলত আমাৰ বহুত ক্ষতি হৈছিল আৰু কেইবাটাও ভাল সুযোগ আমি হেৰুৱাইছিলোঁ। শেষত আমি সকলোৱে মিলি এটা উপায় উলিয়ালোঁ যে ডাক্তৰে আপোনাৰ খাদ্যৰ লগত এটা ঔষধ মিলাই দিব, যিটো খালে আপোনাৰ শৰীৰত বিষৰ সৃষ্টি হ'ব আৰু সেই বিষৰ পৰা হাত সাৰিবলৈ ডাক্তৰে আপোনাক টোপনি বেজি দিব। প্লেনিং মতেই সকলো হৈছিল আৰু আমি ৰাতি ৰাতি ডকাইতি কাৰ্য কৰি গ'লোঁ। আপোনাক তেওঁ বহুত মৰম দেখাই দৈনিক টোপনি বেজি দিছিল যাতে আপুনি একো গম নাপায়। অকস্মাতে এদিন মোৰ দলটোৰ লগত বিশেষ কাৰণত কাজিয়া হ'ল। কাৰণটো হ'ল মই মতিউৰ নামৰ এজন সৎ যুৱকৰ প্ৰেমত পৰিছিলোঁ আৰু তাৰ লগত বিয়া হ'ব খুজিছিলোঁ। সি অতি ভাল ল'ৰা আৰু আমাৰ সম্পূৰ্ণ বিপৰীত আছিল। সিও মোক অত্যন্ত ভাল পাইছিল আৰু তাৰ জীৱন সংগিনী কৰিব বিচাৰিছিল। সেয়ে মই দলৰ সদস্যসকলক এদিন সকলো কথা খুলি কোৱাৰ লগতে ধান্দা এৰিম বুলি ক'লোঁ। মই এই সকলো ত্যাগ কৰি এটা স্বাভাৱিক আৰু সুন্দৰ জীৱন কটাবলৈ ইচ্ছা কৰিছিলোঁ, কিন্তু তেওঁলোকে মোৰ সিদ্ধান্তত মান্তি নহ'ল। হয়তো এগৰাকী মহিলা হিচাপে মোক লৈ তেওঁলোকৰ ডকাইতি কাৰ্যত বহুত সহজ আৰু সহায় হৈছিল, সেয়ে মোক এৰি দিবলৈ বিচৰা নাছিল গ্ৰুপৰ পৰা। যিয়ে নহওক, মই তেওঁলোকৰ কথাত মান্তি নহৈ ওলাই আহিব বিচৰাত তেওঁলোকে মোক মাৰপিট কৰাৰ লগতে এনেদৰেই হাত ভৰি বান্ধি আবদ্ধ কৰি ৰাখিছিল। কথাবোৰ কৈ থকাৰ মাজতেই ফৰিদাই কান্দি উঠিল। মই তাইক সান্ত্বনা দিয়াত পুনৰ তাই ক'লে, তেওঁলোকে প্ৰতিদিনে আহি মোক ধান্দাত যাবলৈ জোৰ কৰেহি আৰু মই অমান্তি হ'লেই মাৰপিট কৰি বান্ধি থৈ যায়। কাইলৈ মোক অন্তিম সময়সীমা দিছে সিহঁতে, যদি মই মান্তি নহওঁ তেন্তে তেওঁলোকে মোক হত্যা কৰি নদীত পেলাই দিম কৈছিল। হয়তো মোৰ ভাগ্য ভাল আছিল যে আপুনি গৈ মোক উদ্ধাৰ কৰি আনিলে, নহ'লে কাইলৈ মোৰ জীৱন গ'লহেঁতেন। মোক বচাওক বাইদেউ, নহ'লে সিহঁতে মোক মাৰি পেলাব। মোক এটা ভাল জীৱন কটাবলৈ দিয়ক, মই আৰু এইবোৰ কাম কেতিয়াও নকৰোঁ। তাই মোৰ গাত ধৰি হুকহুকাই কান্দিছিল। মই চিন্তা কৰিলোঁ, ফৰিদাই কোৱা প্ৰতিটো কথাই সঁচা। শ্বপিং মলত চিনাকি হোৱা ডাক্তৰৰ ভনীয়েক হৈ যোৱা ছোৱালীজনী এইজনীয়ে হয়। বিবাহ মৰম ভাল পোৱাৰ আঁৰত যে মোৰ স্বামীৰ ইমান কুখ্যাত চৰিত্ৰ এটা লুকাই আছে সেয়া মই কল্পনাও কৰিব পৰা নাছিলোঁ। ময়ো মোৰ স্বামীক বহুতেই ভাল পাইছিলোঁ, কিন্তু স্বামীৰ ইমান স্বাৰ্থপৰ নিকৃষ্ট ভালপোৱা যে থাকিব পাৰে সেয়া মই সপোনতো ভবা নাছিলোঁ। দুখ আৰু ক্ষোভত মোৰ দুচকুৰে চকুপানী বৈ আহিছিল। মনতে ভাবিলোঁ, নাই, মই দুৰ্বল হ'লে নহ'ব। যিজন স্বামীয়ে বিয়াৰ এই তিনিমাহতে মোৰ দেহটোক লৈ খেলিব পাৰিলে, সেইজন স্বামীয়ে যিকোনো মুহূৰ্ততে মোৰ প্ৰাণ কাঢ়িও নিব পাৰে। নাই, মই আৰু পলম কৰা উচিত নহ'ব। ঘড়ীটোলৈ চালোঁ, 4:00 হৈছে। অলপ সময়ৰ পাছতেই স্বামীও পাবহি। ফৰিদাক ক'লোঁ, মোৰ লগত ওলোৱা, আমি এতিয়াই থানালৈ যাওঁ ব'লা। ফৰিদাই প্ৰথমে ভয় খাইছিল যদিও পাছত মান্তি হ'ল। দুয়োজনী তৎক্ষণাত আৰক্ষী থানালৈ গ'লোঁ আৰু আৰক্ষী বিষয়াক গোটেই ঘটনা বিৱৰি ক'লোঁ। লগতে সেই মুহূৰ্ততে আমাৰ ঘৰত তালাচী চলাবলৈ আহ্বান জনালোঁ, কাৰণ মই জানো যে মোৰ স্বয়ম্ভূ ডাক্তৰ স্বামী আৰু তেওঁৰ দল যেতিয়া মোক আৰু ফৰিদাক ঘৰত দেখা নাপাব তেওঁলোক নিশ্চয় পলায়ন কৰিব। মোৰ কথামতেই আৰক্ষীয়ে আমাৰ ঘৰত সতৰ্কতাৰে তালাচী চলাই গোটেই কেইজন ডকাইতকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল। মোৰ স্বামী পলাই যাব খুজিছিল যদিও আৰক্ষীৰ গুলী ভৰিত লগাত তেওঁ পৰি যায়। বিচাৰত স্বামীৰ 10 আৰু বাকী কেইজনৰ 8 জেইল হয়। 4-বছৰীয়া ল'ৰাটোৰ সৈতে ফৰিদাহঁতৰ পৰিয়ালটো এতিয়া বেছ সুখী। জেললৈ যোৱাৰ আগ মুহূৰ্তত স্বামীয়ে কান্দি কান্দি মোক কৈছিল, মই ভুল কৰিছিলোঁ, মোক তুমি ক্ষমা কৰি দিবা, মোলৈ ৰবা ৰাহনাৰা, মই ভাল হৈ তোমাৰ বাবে ঘূৰি আহিম, মই ভাল হ'ম। যদিও মোৰ প্ৰতি স্বামীৰ মৰমত কিটিমালি স্বাৰ্থ আছিল, সেই মৰমক মই গভীৰভাৱে আঁকোৱালি লৈছিলোঁ। সেয়ে আজিও মই তেওঁৰ বাবে অপেক্ষা কৰি আছোঁ আৰু 2 পিছত তেওঁ জেলৰ পৰা মুক্তি পাব, তাৰ পাছত আমি আকৌ এক নতুন জীৱন আৰম্ভ কৰিম। প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল,
ৰহস্যময় মনোমোহা গল্পৰ কাহিনীটো আপোনালোকৰ কেনে লাগিল মতামত আগবঢ়াব। আপোনালোকলৈ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। সকলোকে ধন্যবাদ জনালোঁ।